পদ্মনাথ গোহাঁই বৰুৱাৰ অমোঘ বাণী। পুৰুধা ব্যক্তি পদ্মনাথ গোহাঁই বৰুৱাৰ 150 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে তেখেতৰ অমোঘ বাণীৰেই আমাৰ শ্ৰদ্ধাৰ্ঘ্য। অতীত গৌৰৱ ৰাখি দেখি পুনু চৌপাশে, সঞ্জীৱনী শক্তি লাভ কৰে সোঁৱৰণী উদগনি, পাই প্ৰাণে প্ৰেৰণাত কৰ্মীগণে ক্ৰমে আগবাঢ়ে, কৰ্মীগণে ক্ৰমে আগবাঢ়ে। যি জাতিৰ সাহিত্য যেতিয়ালৈকে গঢ় নোলোৱাকৈ থাকে, সেই জাতিৰ জীৱন তেতিয়ালৈকে অনিশ্চিত হৈ ৰয়। যি জাতিয়ে জাতীয় সাহিত্য গঢ়ি তুলিবগৈ নোৱাৰে, সেই জাতিৰ প্ৰাণ নাবাচেগৈ। সেই কোনো এটা সাহিত্যবান বলি চুবুৰীয়া জাতিত লয় হৈ আপোনাৰ অস্তিত্ব হেৰুৱায়। ই নৈসৰ্গিক নিয়ম, ইয়াৰ অন্যথা অসম্ভৱ। উঠা উঠা কৰ্মীগণ, স্বদেশৰ আসাধন মিলি ভাতৃভাৱে, হাতে কামে লাগি যোৱা দেশ সেৱাপন লোৱা প্ৰচণ্ড প্ৰভাৱে, জনসাধাৰণৰ মাজত জ্ঞান বিস্তাৰ কৰাই সাহিত্যৰ মুখ্য উদ্দেশ্য। এই উদ্দেশ্য সিদ্ধি হ'লেহে সমাজৰ উন্নতি সাধিব পাৰি। অজ্ঞান আন্ধাৰী ঠেলি জ্ঞানৰ পোহৰ বেলি, জিলিকে পূবত জিলিকা পাখিৰে উৰি, বিস্তাৰে বসুধা জুৰি দিব্যজ্যোতি য'ত দিব্যজ্যোতি য'ত। সমনীয়া আৰু ডেকা সাহিত্যিক বন্ধুসকল, আহক আমি প্ৰত্যেকে নিজৰ শক্তি আৰু ৰুচি অনুযায়ী ভাগে ভাগে আমাৰ সাহিত্যৰ বেলেগ বেলেগ জ্ঞান বিভাগৰ অভাৱ পূৰাবলৈ লাগি যাওঁ। আমাৰ সাহিত্যৰ ভঁৰাললৈ কাব্য, অলংকাৰ, ইতিহাস, পুৰাতত্ত্ব, দৰ্শন, বিজ্ঞান, মানৱতত্ত্ব ইত্যাদি বিষয়ক সৰু বৰ ডাঙৰি কঢ়িয়াই তাক বাহিৰে ভিতৰে ডাঙৰ কৰিবলৈ দেহ মন উৎসৰ্গি দিওঁ আহক। নিমাত বিশ্বৰ ভাষা জড় জগতত অব্যক্ত ভাৱৰ সেইটো মানসী দুৱাৰ, সজীৱ কবিতা সৃষ্টি নিৰ্জীৱ পটত, অদৃশ্য কল্পনা কৰি সুদৃশ্য সম্ভাৰ, অদৃশ্য কল্পনা কৰি সুদৃশ্য সম্ভাৰ। অসমৰ কপালত উষাৰ জনম, ভূভাগত সবাতোকৈ আগ, আগ হৈ অসমীয়া যাত্ৰী যত মানে, লোৱাগৈ যত আগভাগ, লোৱাগৈ যত আগভাগ। কৰ্মৰ অনুগামী কীৰ্তিৰ নিচান, কৰ্মৰ অনুগামী কীৰ্তিৰ নিচান, পিছলৈ ধাউতি সদায় উৰে মানে উলাহতে জাতীয় জীৱন উন্নতিৰ লাচত উধাই, উৰে মানে উলাহতে জাতীয় জীৱন উন্নতিৰ লাচত উধাই, উন্নতিৰ লাচত সুধাই, উন্নতিৰ লাচত উধাই। কৰ্মৰ অনুগামী কীৰ্তিৰ নিচান।